সকলোকে আমাৰ এই অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। আজি আমি এটা বিশেষ গুৰুত্বপূৰ্ণ বিষয় লৈ আজি আপোনালোকৰ সন্মুখত আহিছোঁ। বিষয়টো হৈছে উচ্চ শিক্ষাত আভ্যন্তৰীণ মূল্যায়নৰ গুৰুত্ব। এই সম্পৰ্কে আলোচনা কৰিবলৈ আজি আমি ষ্টুডিঅ'লৈ মাতি আনিছোঁ অসমৰ এগৰাকী বিশিষ্ট শিক্ষাবিদ ডক্টৰ মৰমী গোস্বামী বাইদেউ। তেখেতে এটা পৰিচিত নাম। তেখেতে শিক্ষা ক্ষেত্ৰত কেৱল টিচিঙেই নহয়, তেখেতে শিক্ষাৰ বিভিন্ন সিদ্ধান্তমূলক কথাটো বৰঙণি যোগাইছে। তেখেতে বহুকেইখন গ্ৰন্থ ৰচনা কৰিছে আৰু তেখেতে এজন সদায় সক্ৰিয় শিক্ষাকৰ্মী হিচাপে শিক্ষা জগতৰ বিভিন্ন দিশত তেখেতৰ বলিষ্ঠ মতামত বাতৰি কাগজ বা বিভিন্ন মাধ্যমৰ যোগেদি তেখেতে আগবঢ়াই আহিছে। বাইদেউ, আপোনাক আমাৰ এই অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। ধন্যবাদ জনাইছোঁ। এতিয়া আমি আজি যিটো বিষয়ে আলোচনা কৰিবলৈ আজি ইয়াতে সমবেত হৈছোঁ, বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ, কিন্তু এনে সামাজিক প্ৰেক্ষাপটত বা শৈক্ষিক প্ৰেক্ষাপটত এই সম্পৰ্কে আলোচনাটো খুব কম আমি দেখা পাই আছোঁ। সেইটো হৈছে আভ্যন্তৰীণ মূল্যায়ন। সাধাৰণতে আমি ব্যস্ত থাকোঁ মেট্ৰিকৰ অন্তিম পৰীক্ষাৰ ফলাফলত, হায়াৰ ছেকেণ্ডেৰীৰ অন্তিম ফলাফলত, বা আমি স্নাতক বা স্নাতকোত্তৰ আমি অন্তিম ফলাফলটোক লৈয়ে আমি সকলোখিনি বিচাৰ বিবেচনা বা আমি মন্তব্য বা মূল্যায়ন কৰোঁ, যিটো আমাৰ সাধাৰণতে চলি থকা এটা প্ৰৱণতা। কিন্তু ইয়াৰ অন্তৰালত যে এটা অতি দৰকাৰী, অত্যন্ত গুৰুত্বপূৰ্ণ আৰু শিক্ষাৰ্থীৰ বিকাশক সুনিশ্চিত কৰা এটা প্ৰক্ৰিয়া চলি থাকে, এই সম্পৰ্কে আমাৰ সচেতনতাটো আমাৰ শ্ৰোতা দৰ্শকেই হওক বা আনকি শিক্ষাৰ লগত জড়িত মানুহেও যিমান সচেতন বা যিমান এই সম্পৰ্কে জাগ্ৰত হ'ব লাগে, তেনেকৈ আমি এইটো অলপ কম দেখোঁ। সেইকাৰণে আমি ভাবিলোঁ আজি আলোচনাৰ জৰিয়তে আপোনাৰ মাধ্যমেদি আমাৰ শ্ৰোতা বা আমাৰ দৰ্শকসকলে এই সম্পৰ্কে এটা সচেতনতা লাভ কৰক, শিক্ষাৰ্থীসকলেও এই সম্পৰ্কে এটা সচেতনতা লাভ কৰক। বিষয়টো হৈছে আভ্যন্তৰীণ মূল্যায়ন। এতিয়া প্ৰথমেই আপোনাৰ পৰা আমি জানিব বিচাৰিম যে এই আভ্যন্তৰীণ মূল্যায়ননো কি। ধন্যবাদ প্ৰণৱ, তুমি এটা অতি গুৰুত্বপূৰ্ণ বিষয় নিৰ্বাচন কৰিছা। এই আভ্যন্তৰীণ মূল্যায়নৰ বিষয়টো তুমি কোৱাৰ দৰে কিছুদিন আগলৈকে আমাৰ বাবে পৰিচিত নাছিলে বা আমি তুমি কোৱাৰ দৰে আমি সচেতনতাৰে গ্ৰহণ কৰা নাছিলো, কিন্তু বিভিন্ন সময়ত কিন্তু ইয়াৰ ধাৰণাটো একেবাৰে নতুন নহয়। কোঠাৰী কমিছন বা তাৰ পিছতো বিভিন্ন যোনবিলাক শিক্ষা কমিছন বা কমিটি গঠন হৈছে, প্ৰতিটো কমিটিৰ যোনবিলাক পৰামৰ্শ, সেই প্ৰতিটো পৰামৰ্শতেই এই আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থাই গুৰুত্ব লাভ কৰিছে। এতিয়া বৰ্তমান যোনটো আমাৰ CBCS ব্যৱস্থা বিশ্ববিদ্যালয়ৰ ফালৰ পৰা গ্ৰহণ কৰা হৈছে, প্ৰতিখন বিশ্ববিদ্যালয়ে ভাৰতবৰ্ষত আজি এই ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তাৰে এটা অতি গুৰুত্বপূৰ্ণ অংশ হৈছে এই আভ্যন্তৰীণ মূল্যায়ন। এতিয়া এই আভ্যন্তৰীণ মূল্যায়নটোৰ বিপৰীতে আমি যেতিয়া ভাবোঁ তেতিয়া হৈছে বাহ্যিক যোনটো মূল্যায়ন, তুমি কোৱাৰ দৰেই সেই এবছৰৰ মূৰত যোনটো বাহ্যিকভাৱে অনুষ্ঠিত হোৱা পৰীক্ষা, সেইটোৱে আমি সকলোৱে গুৰুত্ব প্ৰদান কৰোঁ আৰু এইটো এটা আনুষ্ঠানিকতা হিচাপেহে আমি গ্ৰহণ কৰোঁ। বৰ্তমান প্ৰেক্ষাপথতো আমি যদিও CBCSৰ এটা গুৰুত্বপূৰ্ণ অংশ হিচাপে ইয়াক প্ৰচলন কৰা হৈছে, তথাপি বিশেষ আন্তৰিকতাৰ অভাৱ আমি দেখিবলৈ পাওঁ। এতিয়া তুমি যোনটো প্ৰশ্ন উপস্থাপন কৰিছা যে ইয়াৰ গুৰুত্ব কি, এই গুৰুত্বৰ ক্ষেত্ৰত আমি চাম যে আমাৰ প্ৰচলিত শিক্ষা ব্যৱস্থা কেনেদৰে পৰিচালিত হৈ আছে। প্ৰচলিত যোনটো আমাৰ বাহ্যিক পৰীক্ষা ব্যৱস্থা বিশ্ববিদ্যালয়সমূহৰ, সেই বাহ্যিক শিক্ষা ব্যৱস্থাবিলাক বছৰেকীয়া ব্যৱস্থাত অনুষ্ঠিত হয় বা আজিকালি ছেমিষ্টাৰৰ ছমাহৰ মূৰত অনুষ্ঠিত কৰা হয়, কিন্তু এই ব্যৱস্থাত আমাৰ মূল্যায়ন ব্যৱস্থাটো মূল্যায়ন আমাৰ শিক্ষা দানৰ পৰা সম্পূৰ্ণ পৃথক। শিক্ষা দান যোনে কৰে, যে এজন নিৰ্ধাৰিত শিক্ষাৰ্থীক যিজন শিক্ষকে শিক্ষা দান কৰে, তেওঁ কিন্তু মূল্যায়ন ব্যৱস্থাৰ বাহিৰত ৰৈ যায়, অৰ্থাৎ তেওঁ প্ৰত্যক্ষভাৱে মূল্যায়ন কৰাৰ সুবিধা নাপায়, এজন বাহিৰৰ মানুহেহে তেওঁক মূল্যায়ন কৰে। গতিকে এইখিনিতে আমাৰ মনত প্ৰশ্ন হয়, এটা কথাই প্ৰশ্ন হয় যে আমি কোনে এজন শিক্ষাৰ্থীক মূল্যায়ন কৰা উচিত, হু শুড এছেছ, তেওঁ শ্ৰেণী শিক্ষকজনেই মূল্যায়ন কৰা উচিত নে তেওঁ এজন শিক্ষাৰ্থীজনক একেবাৰেই নজনা এজন অপৰিচিত ব্যক্তি হোৱা উচিত। এই তিনিটা প্ৰশ্ন যে কোনে কৰিব,
শ্ৰেণী শিক্ষক জড়িত হ'বনে নহয় বা শিক্ষকজন মূল্যায়নকাৰীজন শিক্ষাৰ্থীৰ বাবে সম্পূৰ্ণ অপৰিচিত হ'ব। এই তিনিটা প্ৰশ্নৰ উত্তৰৰ লগত আমি কোনবিধ মূল্যায়ন যথাৰ্থ হ'ব, সঠিক হ'ব বা গ্ৰহণযোগ্য হ'ব তাৰ আমি উত্তৰ পাবৰ বাবে বিচাৰ কৰি চাব লাগিব। এতিয়া আমি যদি চাওঁ যে আমাৰ প্ৰচলিত শিক্ষা ব্যৱস্থাৰ অসুবিধা কি, বাহ্যিক পৰীক্ষাৰ অসুবিধাবিলাক কি, যে মই আগতে কলো যে আমি যদি মূল্যায়ন ব্যৱস্থাটোক চাওঁ, সামগ্ৰিক শিক্ষা ব্যৱস্থাত যদি মূল্যায়ন ব্যৱস্থাক আমি চাওঁ তেতিয়াহ'লে দেখিম যে শিক্ষা ব্যৱস্থাত তিনিটা কৌণিক বিন্দু আছে। প্ৰথমতে শিক্ষাৰ লক্ষ্য, শিক্ষা প্ৰদান কাৰ্য আৰু মূল্যায়ন ব্যৱস্থা, আৰু এইকেইটাৰ আন্তঃসম্পৰ্কৰ যোগেদিয়েই সমগ্ৰ শিক্ষা প্ৰক্ৰিয়াটো পৰিচালিত হয়। কিন্তু আমি যদি শিক্ষা ব্যৱস্থাৰ পৰা আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থাটোক আমি আঁতৰাই দিওঁ তেতিয়াহ'লে আমাৰ শিক্ষাদান কাৰ্যৰ পৰা আমাৰ মূল্যায়ন ব্যৱস্থাটো পৃথক হৈ যায়। তুমিতো জানাই, কাৰণ শিক্ষক যোনে পঢ়াইছে তেওঁ কিন্তু মূল্যায়নত অংশগ্ৰহণৰ কোনো সুবিধা নাপায়। আৰু শিক্ষা দান আৰু শিক্ষা গ্ৰহণ আৰু মূল্যায়ন এইটোতো ইটো সিটোৰ পৰিপূৰক হয়। যিহেতু এতিয়া তুমি চোৱা যে এজন শিক্ষাৰ্থীক যেতিয়া বাহ্যিক মূল্যায়ন ব্যৱস্থাত এজন অইন এজন অপৰিচিত ব্যক্তিয়ে মূল্যায়ন কৰে তেতিয়া তেওঁৰ সবলতা দুৰ্বলতাবিলাক তেওঁৰ বাবে সম্পূৰ্ণ অপৰিচিত হয়। গতিকে তেওঁক মূল্যায়ন, সঠিক মূল্যায়ন কৰাৰ আমি কেতিয়াও আশা কৰিব নোৱাৰো। দ্বিতীয়তে আমাৰ এটা নিৰ্ধাৰিত সময়ৰ সীমিত থাকে। আমাৰ যোনবিলাক বাহ্যিক পৰীক্ষা তিনিঘণ্টীয়া পৰীক্ষা, এই তিনিঘণ্টীয়া পৰীক্ষাটোক আমি এখন যুদ্ধক্ষেত্ৰৰ লগত তুলনা কৰিব পাৰোঁ যে এজন ল'ৰা ছোৱালীয়ে সেই তিনি ঘণ্টাত কিমান তেওঁৰ কৌশল দেখুৱাব পাৰিলে, কৌশলবিলাক পৰীক্ষা গ্ৰহণৰ কৌশল কিমান প্ৰয়োগ কৰিব পাৰিলে তাৰ ওপৰতহে নিৰ্ভৰ কৰে। তেওঁ কিমান জানিছে তাৰ কোনো ইয়াত প্ৰয়োগ কৰাৰ তেওঁ কোনো সুবিধা নাপায়। কাৰণ তোমাক মই ক'ব পাৰোঁ যে আমি জানো শচীন তেণ্ডুলকাৰৰ কথা, তেওঁ এজন এক সুদক্ষ খেলুৱৈ, কিন্তু কোনোবা দিনা হয়তো তেওঁ খেল এখনত প্ৰৱেশ কৰিয়েই তেওঁ ওলাই যাব লগা হৈছে, কিন্তু তেওঁকতো আমি এজন তেওঁৰ দক্ষতা নাই বুলি ক'ব নোৱাৰোঁ, তেওঁ সেই এখন খেলৰ ওপৰত নিৰ্ভৰ কৰি পেলাই। ঠিক তেনেদৰে আমি এজন শিক্ষাৰ্থীক তেনেহ'লে কেনেকে আমি ক'ম যে দুঘণ্টা তিনি ঘণ্টা পৰীক্ষাত তেওঁ ভাল ফলাফল দেখুৱাব নোৱাৰিলেই তেওঁ পাৰদৰ্শিতা নাই বুলি কোৱাটো কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে। আৰু গতিকে এই শিক্ষাত আমি যদি শিক্ষাক অৰ্থপূৰ্ণ কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি তেওঁলোকৰ বিভিন্ন দক্ষতা, বিভিন্ন পাৰদৰ্শিতা যদি অৰ্থপূৰ্ণভাৱে পৰিমাপ কৰাৰ কথা আমি মূল্যায়ন ব্যৱস্থাত গুৰুত্ব দিওঁ তেতিয়াহ'লে আমি আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব। কাৰণ এই মূল্যায়ন ব্যৱস্থা হৈছে অবিৰতভাৱে চলি থকা এটা মূল্যায়ন ব্যৱস্থা। আৰু আমাৰ যোনটো প্ৰচলিত শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত আৰু এটা দিশ হৈছে এইটো সম্পূৰ্ণ যান্ত্ৰিকতা। কাৰণ এই তিনি ঘণ্টাত এজন ছাত্ৰ কি কৰিব, তেওঁক আমি প্ৰকৃততে তেওঁ জ্ঞানৰ কি জোখো, তেওঁ প্ৰায়োগিক দিশটোৰ কোনো ইয়াত কোনো গুৰুত্ব নাই। তেওঁ কিমান মুখস্থ কৰিব পাৰিলে, তেওঁ কিমান পুনঃস্মৰণ কৰিব পাৰিলে, সেই দিশটোৱে ইয়াত অধিক গুৰুত্ব লাভ কৰে। আৰু ইয়াত তেওঁলোকৰ আচলতে তেওঁ কিমান স্পীড, এফিচিয়েঞ্চি এণ্ড তেওঁৰ যোনটো কেনেকৈ কৌশল প্ৰয়োগ, সেইকেইটা দিশে ইয়াত মূল্যায়নত বিশেষ গুৰুত্ব লাভ কৰে। বাকী দিশবিলাকে বিশেষ গুৰুত্ব লাভ কৰিব নোৱাৰে। গতিকে আমি এই বাহ্যিক মূল্যায়ন ব্যৱস্থাটো আমি কেতিয়াও একমাত্ৰ মূল্যায়ন কৌশল হিচাপে আমি নালাগে বুলি নাই কোৱা, কিন্তু একমাত্ৰ মূল্যায়ন কৌশল হিচাপে আমি কেতিয়াও তাক গ্ৰহণ কৰিব নোৱাৰো। সেইটো এটা কথা। এই যিটো আমাৰ এতিয়া বিদ্যালয় ব্যৱস্থাত চলি আছে অবিৰত আৰু সামগ্ৰিক মূল্যায়ন, এতিয়া অবিৰতটোৱে এই নিশ্চয় আভ্যন্তৰীণ মূল্যায়নৰ কথাই কৈছে, আৰু সামগ্ৰিক যিটো আপুনি কলে যে সকলোখিনি দক্ষতা বা জ্ঞান, মনোভাৱ, কৌশল এই এটাকেইটাক সামৰি যিটো কথা কৈছে, গতিকে সেইটোৱেতো প্ৰকৃত মূল্যায়ন হ'ব। আমি যোনটো এতিয়া আমি জ্ঞানৰ ক্ষেত্ৰত আমি চাওঁ, আচলতে আমি অকল
অকল কগনিটিভ যিটো সজ্ঞানাত্মক ক্ষেত্ৰটোতে আমাৰ বৰ্তমান সীমিত হৈ থাকে, কাৰণ আমি পঢ়িলো, তিনি ঘণ্টা জানিলো, লিখিলো, সেইখিনি সজ্ঞানাত্মক দিশটোতে সি সীমিত হৈ থাকে। স্মৃতি বা ছিলেক্টিভিটি এইবোৰ কথা, কাৰণ এই পৰীক্ষাত সদায় চান্স ফেক্টৰ যোনটো চান্স ফেক্টৰটোৱে এটা নিৰ্ধাৰক ভূমিকা, যে এজন ছাত্ৰৰ যোনটো নিৰ্বাচন কৰাৰ কৌশল, প্ৰশ্ন নিৰ্বাচনৰ কৌশল, সেইটোৱে যথেষ্ট ইয়াত নিৰ্ধাৰক ভূমিকা গ্ৰহণ কৰে। কাৰণ তিনি ঘণ্টাতো আমি এখন পাঠ্যক্ৰমত তেওঁ যিমানেই বিষয় নপঢ়ক, তিনি ঘণ্টাত গোটেইখিনি তেওঁক আমি গোটেইখিনি পাৰদৰ্শিতা দেখুওৱাৰ তেওঁ সম্ভৱ নহয়। কিন্তু আমি যদি আভ্যন্তৰীণ মূল্যায়নৰ যোগেদি তেওঁক সময়ে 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 আমি তেওঁক মূল্যায়ন কৰি থাকোঁ, তেতিয়াহ'লে আমাৰ তেওঁৰ কাৰণে গোটেই পাঠ্যক্ৰমৰ জ্ঞানটো অধ্যয়ন কৰা তেওঁৰ কাৰণে বাধ্যতামূলক হ'ব, বা তেওঁ সেইখিনি পঢ়িবলৈ বাধ্য হ'ব। বা শিক্ষকৰ ক্ষেত্ৰৰ পৰা যদি আমি চাওঁ, আমাৰ বৰ্তমান আৰু এটা কথা হৈছে যে ইয়াতে কি কৰা হয়, যে আমাৰ বাহ্যিক মূল্যায়ন ব্যৱস্থাই ছাত্ৰজনে কিমান নাজানে সেইটো নিৰ্ধাৰণ কৰাতহে অধিক গুৰুত্ব দিয়া যেন লাগে। কাৰণ তেওঁ কিমান নাজানে, তেওঁ সেই বস্তুটো উলিয়াবৰ কাৰণেহে আচলতে বাহ্যিক মূল্যায়ন নিৰ্ধাৰিত হয়। কিন্তু ছাত্ৰজনক যোনটো প্ৰতিপুষ্টি দিয়া, সেই দিশটো ইয়াত অৱহেলিত হোৱা আমি দেখিবলৈ পাওঁ। গতিকে নিশ্চয় মই ভাবিছো যে ইয়াৰ গুৰুত্বটো সকলোৱে উপলব্ধি কৰিব পাৰিব আভ্যন্তৰীণ মূল্যায়নৰ ক্ষেত্ৰত। বাইদেউ, আপোনাৰ কথাৰ পৰা এইটো স্পষ্ট হ'ল যে আমাৰ যি বাহ্যিক পৰীক্ষা আছে, যিটো আমি এবছৰ বা দুবছৰ বা তিনি বছৰৰ মূৰত আমি অনুষ্ঠিত কৰোঁ, এতিয়া এই পৰীক্ষাত এটা ইনহেৰেণ্ট বা ইয়াৰ এটা হেৰি দেখা পাইছোঁ আমি, যে ইয়াৰ দ্বাৰা আমি প্ৰকৃততে এজন শিক্ষাৰ্থীৰ যিটো সামগ্ৰিক বিকাশ প্ৰতিফলিত কৰাত কিছুমান অসুবিধা আছে। কাৰণ আমি জাষ্ট তিনি ঘণ্টা বা দুঘণ্টা তেওঁক সময় দি পেলাই তেওঁৰ সমস্ত দক্ষতাক প্ৰদৰ্শন কৰিবলৈ দিয়াটো বা দিব দিয়াত নিশ্চয় বিজ্ঞানসন্মত নহয়। আৰু এইটোৰ এটা পৰিপূৰক হিচাপে আমি কি ব্যৱস্থা লৈছোঁ, আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থা লৈছোঁ। আৰু এটা কথা আমি আপোনাৰ পৰা জানিলোঁ যে বাহ্যিক পৰীক্ষাত প্ৰতিপুষ্টি বা ফিডবেক যিটো ষ্টুডেণ্টে পাব লাগে সেইটো টাইমিং হিচাপেও, কাৰণ ফাইনেল পৰীক্ষা দি ওলাই গ'ল, গতিকে তেওঁ এতিয়া ফিডবেক পালে আৰু তেওঁ উন্নতি কৰাৰ স্কোপটো নাথাকে। গতিকে এটা ল'ৰা ইম্প্ৰুভমেণ্টৰ কাৰণে যিখিনি লাগে সেইখিনি বাহ্যিক পৰীক্ষাত নাথাকে, সেইটোতো ফাইনেল হৈ গ'ল, আমি তেওঁক মূল্যায়ন গ্ৰেডিং কৰি দিলোঁ। কিন্তু তেওঁ এই গ্ৰেডিং বা মূল্যায়নটো পাব, মানে আচল মূল্যায়নটোৰ কাৰণে যোৱাৰ ৰাস্তাটোত যিখিনি সহায় সেইখিনি আভ্যন্তৰীণ মূল্যায়নৰ বাহিৰে অন্য একোৱে দিব নোৱাৰে। সেইটোৱে কথা। এতিয়া আচলতে আমি যদি শিক্ষাৰ যদি প্ৰকৃত তাৎপৰ্য উপলব্ধি কৰোঁ, তেতিয়াহ'লে কিন্তু মোৰ বিচাৰত আমাৰ বাহ্যিক মূল্যায়নতকৈ আমাৰ আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থাত অধিক গুৰুত্ব প্ৰদান কৰিব লাগে। আৰু সেইকাৰণে ইউ জি চিৰ ফালৰ পৰা বৰ্তমান চি বি চি এছৰ যিবিলাক মানে নীতি নিৰ্ধাৰণ কৰা হৈছে, বহুত বিশ্ববিদ্যালয়ত সমান সমান, কিছুমানত 50% যদি বাহ্যিক মূল্যায়নৰ কাৰণে থৈছে, 50% আভ্যন্তৰীণ মূল্যায়নৰ কাৰণে থৈছে, আৰু বিশেষভাৱে ইউ জি চিয়েও অতি কমেও 60% আমাৰ বাহ্যিক মূল্যায়ন আৰু 40% আমাৰ আভ্যন্তৰীণ মূল্যায়নৰ কাৰণে থৈছে। আৰু ইয়াৰ সবতকৈ ডাঙৰ কথা যে এতিয়া আমি যোনটো ছিমেষ্টাৰ ছিষ্টেমৰ কথা আমি বিশেষকৈ উচ্চ শিক্ষাত এতিয়া এইটো এটা বাধ্যবাধ্যতামূলকভাৱে আমাৰ ছিমেষ্টাৰ পদ্ধতি চলি আছে। এই ছিমেষ্টাৰ পদ্ধতিত আমি সাধাৰণতে এতিয়া যদিও আমি কওঁ যে এইটো এটা লাৰ্ণাৰ চেণ্ট্ৰিক, লাৰ্ণাৰ এটা ব্যৱস্থা, শিক্ষাৰ্থী কেন্দ্ৰিক এটা ব্যৱস্থা, ইয়াত ছাত্ৰ ছাত্ৰীয়ে নিয়মীয়াকৈ পঢ়িব লাগিব, তেওঁলোকৰ এটা নিয়মীয়া অধ্যয়ন অব্যাহত থকাৰ ওপৰত গুৰুত্ব দিয়া হয়, আৰু তেনেধৰণে তেওঁলোকৰ সামগ্ৰিক বিষয়ৰ অধ্যয়নৰ ওপৰত গুৰুত্ব দিয়া হয়। এই দিশবিলাক হৈছে বৰ্তমান ষান্মাসিক শিক্ষা ব্যৱস্থাত অধিক গুৰুত্ব দিয়া হৈছে। কিন্তু সেইবিলাকৰ কথা যদি আমি সেই দিশবিলাকৰ আমি যদি বাস্তৱায়িত কৰিব খোজোঁ, তেতিয়াহ'লে আমি এটা বিজ্ঞানসন্মতভাৱে পৰিচালিত আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থা থাকিব লাগিব। কাৰণ এখন মহাবিদ্যালয়ত কৰ্মৰত শিক্ষক হিচাপে মোৰ এটা অভিজ্ঞতা আছে যে এই ব্যৱস্থাটো বিজ্ঞানসন্মতভাৱে পৰিচালিত নকৰাৰ বাবেই আমাৰ বিশ্ববিদ্যালয়সমূহত শিক্ষাৰ্থীৰ উপস্থিতি অনিয়মীয়া হৈছে। অনিয়মীয়া হৈছে নিশ্চয় তোমাৰ মনত প্ৰশ্ন জাগিছে, কিয় কাৰণে হৈছে এইটো? কাৰণ আমি যদি এটা নিৰ্ধাৰিত বিজ্ঞানসন্মতভাৱে তাক পৰিচালিত কৰোঁ, তেতিয়া শিক্ষাৰ্থীসকল নিয়মীয়াভাৱে
উপস্থিত শ্ৰেণীত উপস্থিত থাকিবলৈ বাধ্য হ'ব। কাৰণ এতিয়া এই অনুপস্থিতিৰ সমস্যাটো হৈছে এটা প্ৰায়বিলাক শিক্ষানুষ্ঠানে এটা প্ৰত্যক্ষ কৰা বা এটা সকলো শিক্ষানুষ্ঠানৰ ক্ষেত্ৰতে উচ্চ শিক্ষাৰ অনুষ্ঠানৰ এইটো এটা জ্বলন্ত সমস্যা, শ্ৰেণীকক্ষত নিয়মীয়া অনুপস্থিতিৰ যোনটো সমস্যা। এই বিষয়টো দুটা দিশৰ পৰা চাব পাৰোঁ। এটা হ'ল যে আমি ছেমেষ্টাৰ ছিষ্টেমৰ অন্তৰ্ভুক্ত আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থা প্ৰৱৰ্তন কৰিছো, আৰু হয়তো আমি প্ৰৱৰ্তন কৰোঁতে তাক সিমান আকৰ্ষণীয় বা সিমান সঠিক ধৰণে প্ৰয়োগ কৰিব পৰা নাই, যাৰ ফলত শিক্ষাৰ্থীৰ যিখিনি মনৰ ৰুচি অভিৰুচি হয়তো আমি পূৰণ কৰিবলৈ সক্ষম হোৱা নাই, যাৰ ফলত এই অনিয়মীয়া উপস্থিতি বা তেওঁলোকৰ ইয়াৰ প্ৰতি যিটো গুৰুত্ব সেইটো হয়তো আমি দেখা পোৱা নাই, বা এজ এ ছিষ্টেম আমি হয়তো এই বস্তুটোক যেনেকৈ লৈ যাব লাগিছিল আগবঢ়াই নিব পৰা নাই। গতিকে আপোনাৰ তিনিটা দশকৰ যি অভিজ্ঞতা আছে হৈছে বিদ্যা মহাবিদ্যালয়সমূহৰ লগত, অকল মই গুৱাহাটী বিশ্ববিদ্যালয় বুলিয়ে নকওঁ, আমাৰ অসমৰ কথাতে ধৰিছো বাৰু, ডিব্ৰুগড়, গুৱাহাটী বা অসম বিশ্ববিদ্যালয়ৰ অধীনত যিবোৰ সন্মাসিক চলি আছে তাত আভ্যন্তৰীণ মূল্যায়নৰ যিটো ব্যৱস্থা সেইটোৰ সম্পৰ্কে আপুনি আমাক অকণমান জনাব নেকি? প্ৰণৱ, তুমি অতি গুৰুত্বপূৰ্ণ দিশটোলৈ টানি আনিছা আমাৰ আলোচনাক, যে বৰ্তমান আমাৰ বিজ্ঞানসন্মত কথাটোৰ ওপৰত মই এটা গুৰুত্ব দিছোঁ। এতিয়া আমাৰ প্ৰত্যেকখন মহাবিদ্যালয়তে এটা নিৰ্ধাৰিত অংশ থাকে আভ্যন্তৰীণ মূল্যায়নৰ কাৰণে। মই প্ৰত্যক্ষভাৱে গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগত জড়িত, আৰু সেই দিশৰ পৰা মই কওঁ এতিয়া প্ৰায়বিলাক আমাৰ যোনবিলাক পেপাৰ তাৰে 20% থাকে আভ্যন্তৰীণ মূল্যায়ন, আৰু যোনবিলাক 75 নম্বৰযুক্ত পেপাৰ সেইবিলাকত 15 নম্বৰ থাকে আভ্যন্তৰীণ মূল্যায়নৰ কাৰণে। যদিও ইউ জি চিৰ মতে 60-50% যোৱা নাই, তথাপি সেই অনুযায়ী মই প্ৰত্যক্ষ কৰিছো যে এই ব্যৱস্থা, এই মূল্যায়ন ব্যৱস্থাক বিজ্ঞানসন্মতভাৱে পৰিচালিত নকৰাৰ বাবেই আমাৰ উচ্চ শিক্ষাৰ মানদণ্ড যথেষ্ট অৱনত হৈছে। কাৰণ এজন শিক্ষাৰ্থীয়ে বা শিক্ষকসকলকো আমি অভিৰুচিত কৰিব পৰা নাই এই ব্যৱস্থাৰ প্ৰতি, বা ছাত্ৰ ছাত্ৰীসকলৰো ইয়াৰ প্ৰতি এই বাধ্যবাধ্যকতাৰে এই দিশটো, মূল্যায়নৰ এই দিশটোৰ প্ৰতি আমি আকৰ্ষিত কৰিব পৰা নাই। কাৰণ আমি দেখিছো এনেকুৱা কথা যে 20 নম্বৰটো কেনেকে আহিছে, যে এজন ছাত্ৰ শিক্ষকসকলে অতি গুৰুত্ব সহকাৰে ইয়াক নোলোৱাৰ বাবেই এই 20 নম্বৰৰ ভিতৰত তেওঁলোকে 15-16 নম্বৰ পাই গৈছে, আৰু ছাত্ৰসকলেও অতি মানে সাধাৰণভাৱে লোৱাৰ কাৰণে তেওঁলোকে এই নম্বৰখিনি ইফাল সিফাল কৰি এই 15 নম্বৰ গোটালে আৰু 15-20 নম্বৰ তেওঁ ফাইনেল পৰীক্ষাৰ পৰা পাই পেলাই তেওঁ চূড়ান্ত পৰীক্ষাৰ পৰা তেওঁ এটা ডিগ্ৰী বা ডিপ্লোমা পাইছে। কিন্তু এই 20 নম্বৰে যিটো তেওঁলোকৰ মানদণ্ডৰ অৱনতিত কৰিছে, কাৰণ এইখিনি তেওঁলোকে সম্পূৰ্ণৰূপে শুদ্ধ ৰূপত পৰিচালিত নকৰাৰ বাবেই এই ইয়াৰ অৱনতি আমি দেখিবলৈ পাইছো। কাৰণ তেওঁলোকে সেই নম্বৰখিনি পোৱাৰ তেওঁলোক যোগ্যতা অবিহনেই সেই নম্বৰখিনি পাইছে। এতিয়া তুমি কোৱাৰ দৰে আমাৰ সকলোতকৈ ডাঙৰ কথা হৈছে আমি ছাত্ৰসকলক আমি কেনেকৈ আকৰ্ষিত কৰিম, সেইটো এটা ডাঙৰ প্ৰশ্ন হয়। তুমি সেইটো প্ৰশ্নই নিশ্চয় কৰিছা যে ইয়াত হয়তো আমি এতিয়া 20 নম্বৰ ৰাখিছো আভ্যন্তৰীণ মূল্যায়নৰ বাবে, হয়তো আমি সেই 20 নম্বৰটোৰ যিটো ফকাছ এৰিয়া হ'ব লাগিছিলে হয়তো আমি আইডেণ্টিফাই কৰি ল'ব পৰা নাই, হয়তো নাম এই 20 নম্বৰটোৰ এলটমেণ্টটো ক'ত কিমান নম্বৰ, ধৰক এটেণ্ডেঞ্চতো কিবা এটা থাকিব লাগিছিল, বা তেওঁৰ ছেমিনাৰ প্ৰেজেণ্টেশ্যন বা তেওঁৰ অন্যান্য কাম কাজ আচাৰ আচৰণ এই সকলোবোৰ হয়তো ইয়াতে সামৰি যদি আমি ভালকৈ বিজ্ঞানসন্মতভাৱে এটা স্কেলিং কৰি যদি আমি তাত ল'ৰা ছোৱালীক ইনভল্ভ কৰিব পৰা হ'লে হয়তো ই এটা বেছি ফলপ্ৰসূ আৰু ফলদায়ক বা এটা আকৰ্ষণীয় হ'লহেঁতেন নেকি? হয় প্ৰণৱ, মই তোমাৰ লগত সহমত প্ৰকাশ কৰিছো এই বিষয়টোৰ ক্ষেত্ৰত। কাৰণ আমি দেখো যে বৰ্তমান আমাৰ যেতিয়া ইণ্টাৰনেল এছেছমেণ্টৰ কথা কৰা হয় বা আমি বিষয়টো আমি ভাবো সেই বিষয়ে, আমাৰ বৰ্তমান কিন্তু ছেচনেল যোনটো সাময়িকী পৰীক্ষাবিলাকৰ নম্বৰটোৰ ওপৰতে গুৰুত্ব দিয়ে, আৰু এই সাময়িকী পৰীক্ষাক কিন্তু আমি প্ৰকৃত অৰ্থত আভ্যন্তৰীণ মূল্যায়ন বুলি ক'ব নোৱাৰো, এইটোক আমি এটা ক্ষুদ্ৰ সংস্কৰণ বাহ্যিক পৰীক্ষাৰ বুলি কওঁ, যান্ত্ৰিক, কাৰণ তাৰে এটা ডাঙৰ পৰীক্ষাৰ এটা ক্ষুদ্ৰ ৰূপত সংস্কৰণত আমাৰ বিশ্ববিদ্যালয়সমূহত তাক প্ৰচলন কৰা হৈছে। কিন্তু এই সাময়িকী বা ছেচনেল পৰীক্ষাবিলাকেই আভ্যন্তৰীণ মূল্যায়নৰ একমাত্ৰ উপায় হ'ব নোৱাৰে বা হোৱা উচিতো নহয়। আমি আৰু এটা এংগলৰ পৰা কথাটো চাওঁচোন বাৰু, আভ্যন্তৰীণ মূল্যায়ন চলাবলৈ নিশ্চয় এখন অনুষ্ঠানত কিবা কিবি সা সুবিধা নিশ্চয় লাগে,
এই ক্ষেত্ৰত আজিৰ প্ৰেক্ষাপটত আমাৰ অনুষ্ঠানবোৰ, মহাবিদ্যালয়বোৰ বা বিশ্ববিদ্যালয়বোৰ আভ্যন্তৰীণ মূল্যায়ন চলাব পৰাকৈ বা তেনেকুৱা পৰিৱেশ এটা সৃষ্টি কৰিব পৰাকৈ আন্তঃগাঁথনি বা হিউমেন ৰিচোৰ্চ ৱাইজ ঠিকেই আছেনে বাৰু? আচলতে যে সাধাৰণতে তুমি কোৱা প্ৰশ্নটো মই বিভিন্ন সময়ত এই বিষয়ৰ আলোচনাৰ প্ৰসংগত মহাবিদ্যালয়সমূহৰ যোনসকল শিক্ষক অধ্যাপক তেওঁলোকেও এই একেই প্ৰশ্ন উপস্থাপন কৰে যে আমাৰ সাধাৰণতে শ্ৰেণীকক্ষত ছাত্ৰ শিক্ষকৰ অনুপাত অতি বেছি আৰু তাৰ প্ৰেক্ষাপীঠত আমি বিজ্ঞানসন্মতভাৱে আমাৰ এই আভ্যন্তৰীণ মূল্যায়নটো শুদ্ধ ৰূপত পৰিচালনা কৰাটো অসুবিধাজনক বুলি তেওঁলোকে সদায় এটা মত প্ৰকাশ কৰি থৈ আহিছে। কিন্তু মই এইখিনিতে সদায় এটা কথা এটা উপলব্ধি কৰোঁ মোৰ নিজৰ দিশৰ পৰা, আচলতে আমি যদি আভ্যন্তৰীণ মূল্যায়ন সম্পৰ্কত আমাৰ যদি এটা সুস্থ ধাৰণা থাকে তেতিয়াহ'লে এই সমস্যা আমাৰ বাবে সমস্যা হৈ নাথাকে। কাৰণ আমি এই যিবিলাক কৌশল, আমি যিবিলাক বিভিন্ন ৰূপৰ কৌশল আমি ইয়াত প্ৰয়োগ কৰিব পাৰোঁ, যেনে অৰ্থাৎ মানে আপুনি ক'ব বিচাৰিছে যে আভ্যন্তৰীণ মূল্যায়নটোক আকৰ্ষণীয় কৰিবলৈ শিক্ষকজনৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে আৰু ভূমিকাটো পালন কৰিবলৈ যাওঁতে প্ৰথম কথাটো হ'ল তেখেতৰ সদিচ্ছা, অৰ্থাৎ সেই বস্তুটোৰ প্ৰতি আগ্ৰহ হয় এক নম্বৰ কথা। আৰু দুই নম্বৰ কথা যে আমি যিটো যান্ত্ৰিক ৰূপে জাষ্ট এটা বাহ্যিক পৰীক্ষাৰ ক্ষুদ্ৰ সংস্কৰণ আমি এটা পৰীক্ষা পাতি পাতি এইখিনি কৰিছো, তাকে নকৰিও আমি বিভিন্ন ইনোভেটিভ মেথড বা কৌশল ল'ব পাৰোঁ। হয়, এতিয়া ধৰা আমাৰ এতিয়া আমাৰ এটা ডাঙৰ শ্ৰেণীকক্ষ, আমি তাতে এছাইনমেণ্ট দি পেলাই আমি একো একোটা শ্ৰেণীকক্ষত একো একোখন মহাবিদ্যালয়ত 200-250 শিক্ষাৰ্থী পৰ্যন্ত থাকে কিছুমান মহাবিদ্যালয়ত, তেনেক্ষেত্ৰত আমি এছাইনমেণ্ট দিওঁতে বা সেইবিলাক পৰীক্ষা কৰা এজন শিক্ষকৰ কাৰণে সীমিত সময়ৰ ভিতৰত অসুবিধা হ'ব পাৰে, কিন্তু আমি এজন শিক্ষকৰ যদি নিজৰ এটা সৃজনশীলতা থাকে তেওঁ বিভিন্ন বিষয় ল'ব পাৰে, যেনে মই ক'ব পাৰো কুইজ ল'ব পাৰে, কুইজ ল'ব পাৰে। কুইজত সাধাৰণতে কি কৰা হৈছে যে বিভিন্ন ধৰণৰ আমি আমি কি কৰিব পাৰো, এনাউন্স কুইজ হ'ব পাৰে, এনাউন্স কুইজ যে আমি আগতে কৈ দিলো এইকেইটা এইটো বিষয়ৰ ওপৰত মই কালিলৈ কুইজ ল'ম, বা আন এনাউন্সো হ'ব পাৰে, হঠাৎকে সুধিব পাৰে এনেধৰণৰ, সেইটোতো আমাৰ শ্ৰেণীকক্ষত কোনো অসুবিধা নাই। তেনেধৰণে আমি এছাইনমেণ্টবিলাকত আমি এছাইনমেণ্ট দিওঁতেও আচলতে এছাইনমেণ্টটো লিখাটোৱেই ছাত্ৰৰ কাৰণে ডাঙৰ কথা, আমি যদি তেওঁলোকক আমি যোনটো এজন শিক্ষকৰ তত্বাৱধানত কোনখন কিতাপ পঢ়িব, লাইব্ৰেৰীত কেনে কিতাপৰ পৰা সাহায্য পাব, এই দিশখিনি কৈ পেলাই যদি আমি এছাইনমেণ্টৰ কৰাব পাৰোঁ, শিক্ষকজনে গোটেইখিনি খুটি নাটি মাৰি চাবলৈ যোৱাটো বাৰু বেলেগ কথা, তেওঁ সময়ৰ অসুবিধাত নোৱাৰিব পাৰে, কিন্তু হয় ছাত্ৰজনৰ হতুৱাই সেই এছাইনমেণ্টবিলাক বাধ্যতামূলকভাৱে কৰোৱাটোৱে হৈছে এটা ডাঙৰ সফলতা বুলি মই ক'ব পাৰোঁ। আৰু সেইদৰে আমাৰ এই টেষ্ট বিলাকৰ কথা যোনটো আমি ক্ষুদ্ৰ সংস্কৰণ বুলি কৈছো, ইয়াতো আমি ইনোভেটিভ কৰিব পাৰোঁ, সৰু সৰু প্ৰশ্ন আমি দি পেলাই কৰিব পাৰোঁ, বা নিৰ্ধাৰিত আমি বিভিন্ন ধৰণৰ প্ৰব্লেম চলভিং দিব পাৰোঁ, কৰিব পাৰোঁ, এনেকুৱা ধৰণৰ আমি কি কৰিব পাৰোঁ, প্ৰজেক্ট আছে, ছেমিনাৰ পেপাৰ তুমি কৈছাই নিয়মমতে আছে, গ্ৰুপ ডিছকাশ্যন, গ্ৰুপ ডিছকাশ্যনতো আমি এটা ডাঙৰ গ্ৰুপৰ ক্ষেত্ৰত যেতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা বেছি থাকে তেতিয়া আমি দল হিচাপে তেওঁলোকক এটা বিষয়ক আলোচনা কৰিবলৈ দিব পাৰোঁ। আৰু এইটোৱে অকল মূল্যায়নৰ ক্ষেত্ৰতে যে সহায় কৰিব এইটো নহয়, এই আভ্যন্তৰীণ ব্যৱস্থাই এজন শিক্ষকৰ গতানুগতিক পাঠদান ব্যৱস্থাটো এটা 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 কি আনিব, বৈচিত্ৰতা আনিব, আৰু সেইখিনিয়ে হয়তো ছাত্ৰ ছাত্ৰীক যোনটো একঘেয়ামি যোনটো এটা গতানুগতিকতাৰ পৰা মুক্ত কৰি তেওঁলোকক হয়তো মানে শ্ৰেণীকক্ষৰ ভিতৰত থকাৰ যিটো আগ্ৰহ সেইটোৱে তেওঁলোকক হয়তো শ্ৰেণীত উপস্থিতি এটা হ'ব, আৰু সেই গতানুগতিকতা দূৰ কৰাৰ ক্ষেত্ৰতো আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থাই এক নিৰ্ধাৰক ভূমিকা ল'ব। আৰু সবতকে ডাঙৰ কথা, ছাত্ৰ ছাত্ৰীৰ যোনটো নিজৰ যোনটো আজিকালি তেওঁলোকে হয়তো মানে জাষ্ট এটা পঢ়া আৰু লিখা এইটোৱে জানে, তেওঁলোকৰ নিজস্ব চিন্তাৰ যোনটো প্ৰতিফলন ফৰাম আছে, তাৰমানে সংগঠন যোনটো সংগঠনবাদৰ কথা কৈছে, কনষ্ট্ৰাক্টিভিজম, তেওঁলোকৰ যোনটো যে নিজে চিন্তা কৰি জ্ঞানৰ সৃষ্টিৰ যোনটো প্ৰৱণতা, সেই প্ৰৱণতাটো বৃদ্ধি কৰাটো অলপ হলেও অৰিহণা যোগাব বুলি মই ভাবিছো। কিন্তু এই ক্ষেত্ৰত বাইদেউ মই ভাবিছো আপুনি যিখিনি এতিয়া পদ্ধতি বা কৌশলৰ কথা ক'লে খুব সুন্দৰ, কিন্তু এইখিনি
অনুষ্ঠিত কৰিবৰ কাৰণে বা এইখিনি গ্ৰহণ কৰিবৰ বাবে শিক্ষকজনৰ অটোনমি বা স্বাধীনতাটোৰ এটা কথা থাকিব। নিশ্চয়কৈ এই ক্ষেত্ৰত আমাৰ সাধাৰণতে আমি এটা প্ৰৱণতা দেখোঁ, বিশ্ববিদ্যালয়ে নিৰ্ধাৰিত ৰূপত দি দিয়ে যে দুটা এছাইনমেণ্ট কৰিব লাগিব, ছেমিনাৰ কৰিব লাগিব বা এনেকুৱা। কিন্তু আমি যদি বিজ্ঞানসন্মত ৰূপত আভ্যন্তৰীণ মূল্যায়ন ব্যৱস্থা পৰিচালিত কৰিব খোজো, তেতিয়া এই ক্ষেত্ৰত মূল বিচাৰ্য বিষয় হৈছে শিক্ষকজনৰ স্বাধীনতা। শিক্ষকজনৰ স্বাধীনতা, তেওঁ স্বাধীনতাৰ যেতিয়া প্ৰয়োগ কৰিবলৈ যায় তেওঁ কেইটামান বিশেষ দিশ বিচাৰ কৰি চাব লাগিব। ইয়াতে হৈছে তেওঁৰ নম্বৰ, কিমান নম্বৰ আছে আভ্যন্তৰীণ মূল্যায়নৰ কাৰণে সেইটো তেওঁ বিচাৰ কৰিব লাগিব। দ্বিতীয়তে বিষয়বস্তুৰ প্ৰকৃতি, আজি কোনোবা এটাত হয়তো প্ৰজেক্ট প্ৰযোজ্য হ'ব, কোনোবা এটাত হয়তো ছেমিনাৰ প্ৰযোজ্য হ'ব, কোনোবা এটাত হয়তো কুইজ প্ৰযোজ্য হ'ব, পৰিৱেশ শিক্ষাৰ নিচিনা বিষয়তো ফিল্ড ট্ৰিপ হ'ব পাৰে, এনেধৰণৰ এটা বিষয়ৰ প্ৰকৃতি, নম্বৰ আৰু শিক্ষাৰ্থীৰ প্ৰকৃতি, কাৰণ শিক্ষাৰ্থীৰ প্ৰকৃতিটোও বিচাৰ কৰিব লাগিব। এজন সকলো আমি যেতিয়া শ্ৰেণীকক্ষত থাকো তাত বিভিন্ন ধৰণৰ শিক্ষাৰ্থী, বিভিন্ন মাত্ৰাৰ বৌদ্ধিক মাত্ৰাৰ ল'ৰা ছোৱালী আমি পাওঁ, মাত্ৰাযুক্ত। এতিয়া তেওঁলোকক সকলোকে আমি ছেমিনাৰ কৰিবলৈ নোৱাৰোঁ, তেওঁলোকক সকলোকে আমি সকলোৱে সমানে তেওঁ গ্ৰুপ ডিছকাশ্যনত অংশগ্ৰহণ কৰিব নোৱাৰে বা সকলোৰ পৰা আমি সমানে কৰিব নোৱাৰোঁ। আৰু সেইকাৰণে আমি সেই যে নমনীয়তাৰ নীতিৰ বাবেই আমি শিক্ষকজনক স্বাধীনতা দিব লাগিব আৰু তেওঁ নিৰ্ধাৰণ কৰিব যে নিৰ্ধাৰিত তেওঁ শিক্ষাদান কৰা বিষয়ত প্ৰকৃতি, তেওঁ পঢ়োৱা শিক্ষাৰ্থীৰ প্ৰকৃতি আৰু বিষয়বস্তুৰ প্ৰায়োগিকতা, এই সকলো দিশ বিচাৰ কৰি তেওঁ নিৰ্ধাৰণ কৰিব কেনেধৰণৰ আভ্যন্তৰীণ মূল্যায়ন উপযুক্ত হ'ব। অৰ্থাৎ এইটো হৈছে পৰিস্থিতি সাপেক্ষ, যে আভ্যন্তৰীণ মূল্যায়নৰ যোনটো কৌশলগত দিশটো পৰিস্থিতি সাপেক্ষ, তাৰমানে শিক্ষকজনে বিচাৰৰ ওপৰত ভিত্তি কৰি ইয়াক নিৰ্ধাৰণ কৰিব। এইটো কোনো বিশ্ববিদ্যালয়ে অনমনীয়ভাৱে শিক্ষকজনৰ ওপৰত জাপি দিব নালাগে। এতিয়া আমি আমাৰ আলোচনাৰ শেষৰ পৰ্যায়লৈ আহোঁ। এতিয়া নতুনকৈ যিটো আমাৰ কাৰণে প্ৰত্যাহ্বান আহিছে সেইটো হৈছে চইচ বেচ ক্ৰেডিট ছিষ্টেমটো। আমি এতিয়া গোটেই সমগ্ৰ ভাৰতবৰ্ষতে, আনকি বিশ্ববিদ্যালয় অনুদান আয়োগৰ দ্বাৰাও কোৱা হৈছিল যে 2015 চনমানৰ পৰাই তেওঁলোকে কৈ আছে যে এইটো বিশ্ববিদ্যালয় বা স্নাতক স্নাতকোত্তৰ দুয়োটাৰ ক্ষেত্ৰতে ইয়াক আৰম্ভ কৰিব লাগে। গতিকে এইটো আমাৰ ইয়াতে অসমত যদিও স্নাতকোত্তৰ ক্ষেত্ৰত হৈছে, এতিয়া স্নাতক ক্ষেত্ৰত নিশ্চয় অহা শৈক্ষিক বৰ্ষৰ পৰা আমি দেখা পাম চাগৈ, আশা কৰিছোঁ। ডিব্ৰুগড় ইউনিভাৰ্চিটি বা অন্যান্য বিশ্ববিদ্যালয়েও কিবা কিবি পদক্ষেপ লৈ আছে। এতিয়া এই যিটো CBCSৰ যিটো প্ৰেক্ষাপটত আভ্যন্তৰীণ মূল্যায়নৰ ভূমিকাটো সম্পৰ্কে যদি আমাক কয় অলপ। সাধাৰণতে যে CBCS এতিয়া আমাৰ কাৰণে পচন্দৰ বিষয় নহয়, CBCS ল'বৰ কাৰণে আমি বাধ্য, কাৰণ আমি গোটেই বিশ্ব যিটো কক্ষপথত ঘূৰি আছে সেই কক্ষৰ পৰা বিচ্যুত হৈ আমি থাকিব নোৱাৰোঁ। গতিকে অনিবাৰ্যভাৱে আমি CBCS ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কিন্তু CBCSৰ ক্ষেত্ৰত মই এটা কথা কওঁ, এইটো হৈছে এটা পদ্ধতি ছিষ্টেম বুলি কোৱা হয়। ছিষ্টেম বুলি কওঁতে নিশ্চয় আমি শিক্ষা প্ৰযুক্তিৰ ক্ষেত্ৰত আমি জানিব পাৰিছো যে ছিষ্টেম, যিকোনো এটা ছিষ্টেম হৈছে তাৰ কিছুমান স্বয়ং পৰিচালিত অংশৰ সমষ্টি, আৰু সেই অংশবিলাক লৈয়েই এটা ছিষ্টেমৰ সৃষ্টি হয়। আৰু তেনেকৈ আমাৰ যোনটো চইচ বেছড ক্ৰেডিট ছিষ্টেম, এইটো এটা ছিষ্টেম হিচাপে বিভিন্ন অংশৰ সমষ্টি, আৰু সেই অংশবিলাক হৈছে, প্ৰথমে ই আৰম্ভ হয় যোনটো মডুলাৰ কোৰ্ছ, যে মডুলাৰ কোৰ্ছ এটা এটা স্বয়ং সম্পূৰ্ণ পাঠ বা পাঠ্যক্ৰমৰ অংশ লৈ পেলাই আমাৰ আৰম্ভ হয়। তাৰপিছতে আমাৰ হয় আভ্যন্তৰীণ মূল্যায়ন, তাৰপিছত আমাৰ ষান্মাসিক ব্যৱস্থা, তাৰপিছতে গ্ৰেডিং ছিষ্টেম, এইবিলাক হৈছে একো একোটা এই CBCS পদ্ধতিটোৰ একো একোটা অংশ। আৰু সেইকাৰণে আমি যদি তাৰ অস্তিত্ব, আমি CBCSৰ অস্তিত্ব যদি আমি চাওঁ, তেতিয়াহ'লে এই অংশবিলাকৰ পৰা বিচ্ছিন্ন হিচাপে CBCS নাই। যে বহুতে কয় যে আমি CBCS আৰম্ভ কৰিব গৈছো, একচুৱেলি আমি CBCSৰ বিভিন্ন অংশবিলাক আমি লৈছো। যেনেকৈ এখন গাড়ীৰ যেনেকৈ এটা গিয়েৰ ছিষ্টেম থাকে, এটা তাৰ বেটাৰী ছিষ্টেম থাকে, তেনেকৈ এই CBCSৰ এইবিলাক অংশ, আমি সকলোবিলাক অংশ, ষান্মাসিক ললো, গ্ৰেডিং ললো, আভ্যন্তৰীণ মূল্যায়ন ললো, এতিয়া সামগ্ৰিকভাৱে তাক আমি সংগঠিত কৰি
সংগঠিত কৰি আমি কি কৰিব লাগিব যে তাক এটা পূৰ্ণ ৰূপ দিবলৈহে বাকী আছে। গতিকে এই আভ্যন্তৰীণ মূল্যায়ন যদি নাথাকে, কাৰণ আমিতো এতিয়া সবেই কয় যে এটা সদায় আলোচিত বিষয় যে ছমাহত আমি বিষয় সম্পূৰ্ণ কৰিব নোৱাৰো। আচলতে আমাৰ সেই সম্পূৰ্ণ কৰিব নোৱাৰাৰ কাৰণটোৱে হৈছে যে আমি কি হৈছে আমি সদায় ক্লাছৰুমত পাঠদান আৰু তাৰ ছমাহৰ মূৰত যোনটো পৰীক্ষা হ'ব সেই পৰীক্ষাটোলৈহে আমি প্ৰস্তুত কৰোঁ। যদি আমি আভ্যন্তৰীণ মূল্যায়ন চলাই গৈ থাকোঁ তেতিয়াহ'লে এই বাহ্যিক পৰীক্ষাৰ যোনটো হেঁচা ছাত্ৰ ছাত্ৰীৰ ওপৰত নিয়মিতভাৱে পাতল হৈ যাব আৰু পাতল হৈ যাব আৰু সেইকাৰণে আচলতে CBCS-ৰ ক্ষেত্ৰত এইটো এটা যে ষান্মাসিক যিহেতু আহিলে ষান্মাসিকৰ লগত আভ্যন্তৰীণ মূল্যায়ন লাগিবই, নহলে আমি কি কৰিব নোৱাৰো সেই ছমাহত আমি গোটেইবিলাক কৰিব পাৰিম বুলি আমি কেতিয়াও ধৰিব নোৱাৰো। কাৰণ আমিতো আৰু এইটো কৰিব নোৱাৰো যে ষান্মাসিকৰ নামত আমি ল'ৰা ছোৱালীক জ্ঞানক এটা সীমাবদ্ধ কৰি পেলাব নোৱাৰো। এই জ্ঞানৰ বিস্ফোৰণৰ যুগত তেওঁলোকে বিভিন্ন বিষয় পঢ়িবই লাগিব আৰু সেই বিষয়বিলাক পঢ়িবৰ কাৰণে আমি তেওঁলোকক এই মূল্যায়নৰ হেঁচাটো যদি কমাই আনিব পাৰো যে টিচিং শিক্ষা দান আৰু মূল্যায়নক যদি কিছু অংশ আমি সমান্তৰালভাৱে সম্পন্ন কৰিব পাৰো তেতিয়াহ'লে নিশ্চয়ভাৱে ছাত্ৰ ছাত্ৰীৰ ওপৰত বোজা কমিব আৰু তেতিয়াই আমি পাঠ্যক্ৰম সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰতো আমাৰ কি এটা সহজ হ'ব। কিন্তু এতিয়া ক'ব পাৰে যে আমি সাধাৰণতে আমাৰ শিক্ষকসকলে সেইটোৱেই কয় যে আমি কেনেকৈ শেষ কৰিম, আমি কোৰ্চ শেষ কৰিব নোৱাৰিম, মূল্যায়নৰ বোজা বেছি হ'ব। আচলতে আমি এই বিজ্ঞানসন্মতভাৱে আমি ক্লাছত আমি বক্তৃতা দিয়াৰ পৰিৱৰ্তে যদি আমি এই ব্যৱস্থাবিলাক কৰোঁ তেতিয়া আমি অতি কম সময়ৰ ভিতৰত আমি পাঠবিলাক সম্পূৰ্ণ কৰিব পাৰিম। গতিকে আমি আভ্যন্তৰীণ মূল্যায়নক যথেষ্ট ভাবি চিন্তিয়েই আমাৰ বিভিন্ন কমিছন বা আয়োগ কমিটি আদিত এই পৰামৰ্শ আগবঢ়োৱা হৈছে যে এই ইয়াৰ গুৰুত্ব বিবেচনা কৰি লৈ। আৰু কিন্তু তুমি কোৱাৰ আগতে মই ইয়াৰ অসুবিধা দুই এটা থাকিবই, তুমি কৈছাই যে আমাৰ শিক্ষকসকলৰ ফালৰ পৰা সাধাৰণতে অসুবিধাৰ কথা আহে এইটো এটা পদ্ধতিত এই পদ্ধতি প্ৰয়োগ কৰাৰ ক্ষেত্ৰত। এনেকুৱা কোনো পদ্ধতি নাই যিটো প্ৰয়োগ কৰিলে বোলে অসুবিধা নাই, এইটো অসুবিধা থাকিবই তুমি কোৱাৰ নাই, কাৰণ আমি সম্পূৰ্ণ পাৰফেক্ট বস্তু এটা কেতিয়া কোনো ক্ষেত্ৰত আমি নাপাওঁ আৰু সেই সীমাবদ্ধতাৰ মাজত আমি আগুৱাই যোৱাটোৱে হৈছে সেই সীমাবদ্ধতাটোৱে নতুনকে আগবাঢ়ি যোৱাৰ কাৰণে এটা এটা প্ৰেৰণা দিয়ে। এতিয়া সাধাৰণতে কি কৰা হৈছে ইয়াৰ অসুবিধাৰ ক্ষেত্ৰত মই প্ৰথমে কম যে নিৰ্বাচন যে কোনটো পদ্ধতি ল'ম আমি, সেইটো এটা প্ৰথম অসুবিধা। যে মই আগতেই কৈছো যে আমি এজন শিক্ষকে সদায় বিচাৰ কৰি চাব লাগিব কোনটো পদ্ধতি কোনজন ছাত্ৰৰ কাৰণে কোনটো বিষয়ৰ কাৰণে প্ৰযোজ্য হ'ব আৰু কোনটো ক্ষেত্ৰৰ কাৰণে, আৰু সময়ৰ সীমাবদ্ধতাটোও চাব লাগিব বা ছাত্ৰৰ সংখ্যাটোও চাব লাগিব। সেইটো চাই সেই প্ৰযোজ্যতাটো বিচাৰ কৰি চোৱাত মানে এইটো এটা অসুবিধাজনক, কিন্তু সেইখিনি এজন শিক্ষকে নিশ্চয় তেওঁৰ নিজৰ যোনটো নিজস্ব ক্ষমতাৰে সেইটো নিশ্চয় সমাধান কৰিব পাৰে নিশ্চয় তুমি ভাবা। সেইটো দ্বিতীয়তে হৈছে এইটো নিৰ্ভৰ কৰে যে সাধাৰণতে শিক্ষা স্তৰটো এটা ডাঙৰ কথা। এতিয়া শিক্ষা স্তৰটো বিচাৰ কৰি চাব লাগিব কোন স্তৰৰ ছাত্ৰ ছাত্ৰীক আমি দিবলৈ গৈছো। তিনি নম্বৰতে কি কৰা হৈছে যে এইটো শিক্ষকৰ কাৰণে আমি এটা এইটো আমি স্বীকাৰ কৰিব লাগিব এইটো শিক্ষকৰ কাৰণে কষ্টকৰ। শিক্ষকৰ কাৰণে এই পদ্ধতিটো নিওঁতে আমাৰ যিহেতু 45 মিনিটৰ এটা শ্ৰেণীকোঠাত পাঠদান কৰাতকৈ আভ্যন্তৰীণ মূল্যায়ন পৰিচালিত কৰাটো প্ৰতিজন শিক্ষকৰ বাবে এটা প্ৰত্যাহ্বান আৰু সেইটো এটা কষ্টকৰ আৰু সাধাৰণতে ইয়াত প্ৰচেষ্টা লাগিব আৰু সেইকাৰণে কি কৰা হৈছে কিন্তু তুমি কোৱাৰ দৰে এইটোক এটা প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিব লাগিব প্ৰতিজন শিক্ষকে। আমি যদি আমি শিক্ষকসকল ছাত্ৰৰ কাৰণে আৰু সেইকাৰণে আমি কি কৰিব লাগিব অনিবাৰ্যভাৱেই আমি এই প্ৰত্যাহ্বান প্ৰত্যেকজন শিক্ষকে গ্ৰহণ কৰিবলৈ তেখেতসকল সাজু হ'ব লাগিব আৰু সাধাৰণতে কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলক আমি নিয়মীয়া যোনটো অনিয়মীয়া উপস্থিতিত কিন্তু আভ্যন্তৰীণ মূল্যায়ন হ'ব নোৱাৰে। আমি সেই নিয়মীয়া উপস্থিতিকৰণৰ ক্ষেত্ৰত বিশ্ববিদ্যালয়সমূহৰ ফালৰ পৰা বাহ্যিক অনুশাসনটোতো লাগিবই বাৰু উপস্থিতিৰ বাবে, কিন্তু আমি আভ্যন্তৰীণভাৱে শিক্ষকজনৰ সেইটোৱে প্ৰত্যাহ্বান চাগৈ। আমি আভ্যন্তৰীণভাৱে ইমান আকৰ্ষণীয়ভাৱে এই কথাবোৰ আয়োজন কৰিব লাগিব যে ল'ৰা ছোৱালীয়ে উপস্থিত থকাটো এটা আনন্দদায়ক কাৰ্য বুলি বা তাত অংশগ্ৰহণ কৰাটো এটা আনন্দদায়ক কাৰ্য বুলি গ্ৰহণ কৰিব লাগিব। আৰু এই ক্ষেত্ৰত এটা কথা তুমি কোৱাৰ দৰে এটা কথা মানে আমি ক'ব লাগিব যে ইয়াৰ যোনটো কৃতকাৰ্যতা
আভ্যন্তরীণ মূল্যায়নের যোনটো কৃতকার্যতা ইয়ারতো বাহ্যিকভাবে থাকিলে সুবিধা বহুত আছে, ইয়ার যথেষ্ট যোগাত্মক দিক আছে, তথাপিও আমি ইয়াত কি করা হয়েছে কৃতকার্যতা কিন্তু ছাত্রর বৌদ্ধিক যোনটো পরিপক্কতা, বৌদ্ধিক পরিপক্কতার দিকটো ইয়ার লগত জড়িত হয়ে থাকে, তেওঁলোকৰ দক্ষতার দিকটো জড়িত হয়ে থাকে, তেওঁলোকৰ কষ্ট করার যোনটো মানসিকতা যোনটো মানে হার্ডওয়ার্কর পেইন টেকিং মানে শিক্ষক আর ছাত্র উভয়ের ক্ষেত্রে এই দিকটো ইয়ার লগত জড়িত হয়ে আছে, আর যোনটো পারদর্শিতার দিকটো ইয়াত জড়িত হয়ে আছে, কারণ তেওঁলোকক আমি সেইখিনি কারণে কিন্তু আমি যদি উচ্চ শিক্ষার যোনটো আজি জ্ঞান অর্থনীতির যুগত আমি উচ্চ শিক্ষাক সেই দিকের পরে চাব লাগিব, আমি তেওঁলোকৰ পারদর্শিতা বৃদ্ধি বৌদ্ধিক পরিপক্কতা এই দিকবিল অকল এখন ডিপ্লোমা বা এখন সার্টিফিকেট দিয়াটোৱে উচ্চ শিক্ষার আছে, আর সেইটো যদি আমি সেই দিকের পর যদি উচ্চ শিক্ষাক অধিক প্রায়োগিক অধিক অর্থপূর্ণ করব খুঁজো বা তেওঁলোকৰ বৌদ্ধিক পরিপক্কতার এটা প্রদানের এক মাধ্যম বলে আমি ধরো বা তেওঁলোকক প্রকৃত মানব সম্পদ হিসাবে যোনটো মানে জ্ঞান অর্থনীতি সামগ্রিক বিকাশ আমি বিচাৰো তেতিয়াহলে আভ্যন্তরীণ মূল্যায়ন এটা অনিবার্য। আর এটা কথা যে এটা মই তুমি কি কোৱা নাজানো কিন্তু বর্তমান আমি দেখিছো যে আমার এটা বর্তমান প্রচলিত শিক্ষা ব্যবস্থা তুমি উল্লেখ করিলা, আমার অসমরেই তিনিখন বিশ্ববিদ্যালয়ের কথা তুমি উল্লেখ করেছা, কিন্তু ইয়ার মানে যি ব্যবস্থাৰে চলি আছে ই সন্তোষজনক নহয়, সন্তোষজনক প্রতিচ্ছবি এখন আমি দেখিবলৈ নাপাও, আর এই ক্ষেত্রে ইয়াক ব্যবহারের ক্ষেত্রে সম্পূর্ণ এটা যান্ত্রিক আর এটা আনুষ্ঠানিকভাবে সম্পূর্ণ যান্ত্রিক আর আনুষ্ঠানিকতা রক্ষা করে এই ব্যবস্থাটো চলি আছে, আর চলি থাকার ফলত উচ্চ শিক্ষা ব্যবস্থার লগত জড়িত শিক্ষক সকলে অধিক কামর বুজা আসলতে গ্রহণ করার যোনটো মানসিকতা বা প্রবণতা তেওঁলোকৰ ক্ষেত্রে সাধারণতে অভাব দেখা যায়, আর সাধারণতে তেওঁলোকে মূল্যায়নের কৌশলবিলাকো তেওঁলোকৰ কারণে অবগত নহয়, তেওঁলোকে সীমিত দুই এটার বিষয়ে জানে যে আমি কেনেকৈ বৈচিত্রতা আনিব পাৰো বা আমার সময়ের সীমাবদ্ধতা বা সময়ের লগত খাপ খোৱা বিধৰ বা ছাত্রৰ সংখ্যার লগত খাপ খোৱা বিধৰ কেনে ধরনের কৌশল লব পাৰো সেই বিষয়ে তেওঁলোকৰ মাজত এক সচেতনতার অভাব দেখিবলৈ পোৱা যায়, আর গতিকে আমি এটা নিয়ম মাফিক এই ব্যবস্থা প্রচলন করাত গুরুত্ব নিদি সম্পূর্ণ বিজ্ঞানসম্মতভাবে বিশ্ববিদ্যালয় সমূহের যোনখিনি নীতি নির্ধারক সকলে যদি ইয়ার এটা আলোচনা করে বা ইয়ার উপর বিশেষ অধ্যয়ন করে বা আলোচনা বিলোচনা করে পেলায় একটা সুস্থ নীতি গ্রহণ করলেহে কিন্তু আমার এই ব্যবস্থা দর্শন মূল্যায়নের সে বাস্তবায়িত হব, অন্যথা আমার হিতে বিপরীত বলে যোনটো কথা আছে সেটহে হওয়ার মানে অপপ্রয়োগে যেনে ঔষধের অপপ্রয়োগে যেনে আমার এজন রোগীর ক্ষতি করে ঠিক তেনেদরে ইয়ারও অপপ্রয়োগে কিন্তু আমার শিক্ষা জগতলৈ উচ্চ শিক্ষা জগতলৈ এক অহনি সংকেত কঢ়িয়া আনার সম্ভাবনা মই দেখিবলৈ পোৱা যায়। ধন্যবাদ বাইদেউ, তথাপিতো আমি যোগাত্মকভাবে আমার অনুষ্ঠানটো সামৰিব বিচাৰিছো যে আজি আমি বাইদেউৰ এই যিখিনি বিস্তারিত রূপত যিটো তেখেতে ব্যাখ্যা দিলে বা আমাক ইমান ধুনীয়াকৈ বুজাই দিলে ইয়াৰ পৰা এইটো স্পষ্ট হৈছে যে আভ্যন্তরীণ মূল্যায়ন ব্যৱস্থাটো এটা কেৱল পদ্ধতি নহয়, এটা সেমেস্টাৰ বা CBCS আমি যিবুলিয়েই নকওঁ, ই এটা অতি অপরিহার্য ব্যবস্থা যাৰ জৰিয়তে আমি শিক্ষার্থীৰ সামগ্রিক তথা অবিৰত মূল্যায়ন সুনিশ্চিত কৰিব পাৰোঁ, বা অন্য অর্থত আমি প্রকৃত মানব সম্পদ গঢ়াৰ ক্ষেত্ৰত ই এটা আমাৰ হাতত অতি শক্তিশালী মাধ্যম, যাক আমি এটা নির্ভর করেছে আমি ইয়াক কেনেকৈ ব্যৱহাৰ কৰোঁ, ইয়াক আমি কেনেকৈ সজাওঁ, কেনেকৈ আমি ছাত্র ছাত্রীর কাষলৈ লৈ যাওঁ, আৰু ইয়াৰ বাবে শিক্ষক সমাজ নিশ্চয় অত্যন্ত দায়বদ্ধ হ'ব লাগিব, তেখেতসকল ক্রিয়েটিভ হ'ব লাগিব, আৰু তেখেতসকলে নিজৰ মাজত আলাপ আলোচনা কৰিব লাগিব, অকল এটা অনুষ্ঠানতেই নহয় অন্য অনুষ্ঠানতনো আভ্যন্তরীণ মূল্যায়ন ব্যৱস্থা কেনেকৈ কৰিছে বা ভাৰতৰ বাহিৰতনো বা অসমৰ বাহিৰতনো অন্য অনুষ্ঠানে বা অন্য বিশ্ববিদ্যালয়ে ইয়াক কেনেকৈ কৰিছে, এই কথাবোৰ আমি নিশ্চয় আলাপ আলোচনা কৰিলে এক সুস্থ এক শক্তিশালী এক ফলপ্ৰসূ এক যথার্থ আভ্যন্তরীণ মূল্যায়ন ব্যৱস্থা নিশ্চয় আহিব, যি আমাৰ উচ্চ শিক্ষাত গুণগত মানদণ্ড অর্জন করাত আমাক এক বলিষ্ঠ পদক্ষেপ আগবাব। ধন্যবাদ ধন্যবাদ।